যিটো অৱস্থা হৈছে আৰু কোৱা শুনা মতে ইয়াত যিখিনি ৰাতি গোট খাইছিলে ৰাতিৰ অক্সিজেনটো তেওঁলোকে কোৱা শুনা মতে ৰাতি 11 বজাত আহি পেলাই গাড়ীখনে খুব স্পীডত আহি খুনা মাৰিছে আৰু সংকটজনক অৱস্থাত তাত থকা আৰোহী দুজন পুলিচে লৈ গ'ল বুলি কিমানজন আৰোহী আছিলে তিনিজন মানুহ আছিলে বুলি কোৱা শুনিছিল ৰাতিপুৱাহে মই গম পাইছোঁ গতিকে মই পটককৈ দেখা নাই কেনেকৈ এইটো দুৰ্ঘটনাটো হ'ব পালে এইটো খুব হাই স্পীডত আহিছিলে বুলি কৈছে হাই স্পীডত আহিছে ডাঙৰ শব্দ হৈছে খুনাপাত তেতিয়া ওচৰৰ মানুহ ওলাই আহিছিলে ওলাই আহি তেওঁলোকে দেখি পেলাই পুলিচক খবৰ দিলে পুলিচে আহি লৈ গৈছে মানুহকেইজন সংকটজনক অৱস্থা ইমান স্পীডত গাড়ী আনিব নালাগেনে এই ৰাস্তাটোত প্ৰায়ে দুৰ্ঘটনা হৈ থাকে গতিকে গভৰ্ণমেণ্টেও এইটো স্পীড ব্ৰেকাৰ কিবা দিয়াৰ ব্যৱস্থা কৰিব লাগে মাজে মাজে কাৰণ এইটো এটা তিনিআলি